মিলৈ আৰু তাৰ নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 11 মাৰ্চৰ কাৰণে। ইয়াৰ আগতে আমি আগৰ ভিডিঅ'টোত এটা কথা জনাইছিলোঁ যে মাৰ্কেটখন এতিয়া লোৱাৰ ৰেঞ্জত আহিব পাৰে, যিটো হৈছে আপোনাৰ 450 এই হয়, আৰু হায়াৰ ৰেঞ্জটো আমি এৰাউণ্ড 600 বুলি ভাবিছিলোঁ। তাৰ ওপৰত গৈছিল আজি, তথাপিও ক্লজিং তলৰ পিনে আহিল। আৰু এটা কথা কৈছিলোঁ মিড কেপ তলৰ পিনে আহিব। চ' সেই মিড কেপো আজি ডাঙৰ ৰেড কেণ্ডেল দেখাইছে। চ' গোটেইখিনি যিমানখিনি জনোৱা আছিল সেইমতে হৈছে মাৰ্কেট। এতিয়া অহাকালি কি, অহাকালি মোৰ লাগি আছে মিড কেপৰ যিমানখিনি ফল হ'ল অলমষ্ট অভাৰ যেন লাগি আছে। বাট এটা কথা মোৰ অলপমান চিন্তাৰ বিষয় কি, এই মাৰ্চ এণ্ডিং হয়, মাৰ্চ এণ্ডিঙত ডাঙৰ চেল অফ নাহে। জেনেৰেলি মাৰ্চ এণ্ডিঙত চেল অফ আহি যায়। হয়তো এইটো চেল অফ এইবাৰ যিহেতু মাৰ্কেট ডাউন ট্ৰেণ্ডতে আছে, গতিকে বচাই দিয়া যদি ঠিক, নহ'লে আৰু অলপ পেইন দেখিব লগা হ'ব পাৰে। এতিয়া অহাকালি চাওক বেংক নিফটিত যিটো ছাপৰ্ট লেভেল ন, সেই ছাপৰ্ট লেভেলতে আছে। চ' বেংক নিফটিয়ে অলপমান ছাৰপ্ৰাইজ কৰিব পাৰে ওপৰৰ চাইডে, আৰু মোৰ লাগি আছে নিফটিয়ে আকৌ এবাৰ তলত খুলিব পাৰে, বাট ক্লজিং ওপৰতো দিব পাৰে। চেনচেক্স যিহেতু এক্সপায়াৰী আছে, চ' চেনচেক্সৰ এক্সপায়াৰী হ'লে কি হয়, মাৰ্কেটৰ বহুত ডাঙৰ মুভমেণ্ট এটা আহে। চ' আহিব পাৰে এটা, যিটো মই কৈছিলোঁ ন আপোনালোকক যে এটা শ্বৰ্ট বনাই গৈছিলোঁ, সেইটো আজি বুক কৰি দিলোঁ। অপশ্যনে লৈছিলোঁ চেনচেক্সৰ, চ' সেইটো ৰাতিপুৱাতে বুক কৰি দিছোঁ। চ' ৰাতিপুৱা যেতিয়া পৰিছিল তেতিয়া বুক কৰি দিছোঁ। এতিয়া মিড কেপত মিড কেপ একচুৱেলি উঠিব লাগে মোৰ মতে, বাট পজিটিভ মানে অলপমান মুড মহল থাকিলে হ'ব। বাট ভয়টো হৈছে এতিয়া আকৌ এবাৰ, কাৰণ এইটো যাতে আৰু যাতে চেল অফ নাহে। চ' সেইটোৱে ভয় হৈ আছে এতিয়া। বাট মোৰ মতে মাৰ্কেটখন ৰিকভাৰী ল'ব লাগে এটলিষ্ট। এতিয়া নেক্সট মানে এইটো কি হৈছে, এই যিটো গেপ আছে ন 700লৈকে, চ' সেইটোলৈকে যাব লাগে। আজি হাই এৰাউণ্ড 670 মাৰিছিল, চ' তাৰ পৰা চেল অফ আহিছে। চ' অহাকালিও গেপ ডাউনে খুলিব, কিন্তু বোধহয় মাৰ্কেটে এটা ছাপৰ্ট ল'ব লাগে এৰাউণ্ড 350 মানলৈকে। এইটো লেভেলত 350 চলি আছে, য়েছ। চ' এইটোৰ ফালৰ পৰা ৰিকভাৰী এটা ল'ব লাগে মাৰ্কেট, কাৰণ এইটো যিটো ট্ৰেজেক্টৰী, এইটো লেভেলত বহুতবাৰ মানে একশ্যন হৈছে। গতিকে যদি খোলেও তলত, তেনেহ'লে এবাৰ তলত আহি পেলাই এইখিনি লেভেলত অলপমান কনচলিডেট কৰি বোধহয় ওপৰত যাব পাৰে মাৰ্কেট। চ' চান্সেছ আছে। ইমান মোৰ লাগি আছিল 11,000লৈকে আহিব বুলি, বাট তাতকৈ অলপমান বেছি তলত আহিব। চ' এই গোটেইখিনি ৰিকভাৰী ল'ব এটলিষ্ট। আৰু মোৰ লাগি আছে কালি মিড কেপত যদি চবফালে নিউজ ভাল আহে, তেনেহ'লে এটলিষ্ট 11,080 মানলৈকে আহিব লাগে, কাৰণ ইমানখিনি তলত আহিব লগা নাছিল। এতিয়া কি ষ্টকছ তলত গৈছে সেইটো মই চোৱা নাই, বাট KI ইণ্ডাষ্ট্ৰিজ বা CDSL BSC এইবোৰ বেছি তলত গৈছে। চ' এইবোৰ কোনো মিনিং নাই ইমান তলত পৰা। চ' মোৰ লাগি আছে ৰিকভাৰী ল'ব লাগে এইটো। চেইন এনালাইচিছ যদি চাওঁ, অপশ্যন চেইন এনালাইচিছত বিশেষকৈ 22,600 কল ৰাইটিং আছে। পুট ৰাইটিংছ অলপমান গুচি গৈছে, বাট 22,200ত আছে আকৌ। চ' অভাৰঅল এগেইন 350ৰ পৰা ৰিকভাৰী লোৱা চান্স এটা আছেই মাৰ্কেটত। চ' ইমানখিনিয়ে, আৰু ইনভেষ্টমেণ্টৰ কাৰণে এতিয়া খুব ভাল সময়। থেংক ইউ।